বন্ধু অকল অষ্টকাৰ জোন ধাৰাবাহিকখনৰ আজিৰ খনতেই সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যখনতে আমি দেখিবলৈ পাওঁ যে আস্থাই অভিৰাজক তাইক বিয়া কৰাবলৈ কয় আৰু অভিৰাজে আস্থাক বিয়া কৰাবলৈ মান্তি হয়। কিন্তু অভিৰাজে এতিয়ালৈ আস্থাক তাৰ ককায়েকৰ কথা কোৱা নাই। সেইবাবে অষ্টকাৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম অভিৰাজে ককায়েকৰ কথা ক'বলৈ ককায়েকক বাহিৰলৈ লৈ আহিব আৰু এই কথাটো মোনে দেখিবলৈ পাব। এতিয়া বাৰু মোনে কি কৰিব জানিবলৈ পাব আপোনালোকে অষ্টকাহৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। এইফালে আকাশৰ মাকে আস্থাক আকাশৰ সন্মুখতে বিয়াৰ কথা কয়, কিন্তু আস্থাই তাইৰ বিয়া যে অভিৰাজৰ লগত ঠিক হৈছে এই কথাটো জনায়। এতিয়া অষ্টকাহৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডত আমি দেখিবলৈ পাম আকাশে মন মাৰি থাকিব। এতিয়া বাৰু আকাশক মন মাৰি থকা দেখি আস্থাই তাইৰ সিদ্ধান্ত সলনি কৰিব নেকি বাৰু? সঁচাকৈ অষ্টকাহৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু অষ্টকাহৰ জোন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।